নেক্সট আপোনাক মই ডাবল ইয়াৰৰ 12টা হিলিখা এযোৰ দেখাইছোঁ। খুব ধুনীয়া হয়, ডাবল সাইডত থকা চাব পাৰে। এযোৰ আহিব 12টা হিলিখা, ডাবল ইয়াৰ আহিব, যথেষ্ট ডাঙৰ সাইজ। আপোনালোকে যিটো জানে আৰু ডাবল ইয়াৰ বুলি ক'লে আৰু ডাঙৰ সাইজ হ'লেতো বহুত ডাঙৰ, মানে এইটো সাইজৰ কথা কোৱা নাই, ইয়াৰ মেজাৰমেণ্টটোৰ কথা কৈছোঁ। গামখাৰু মানে এনেকুৱা টাইপৰ আহিব, দুটা চাইডে লিখা থকা, খুব ধুনীয়া। আৰু এইযোৰ আপোনালোকে পুৰা যোৰা পাই যাব 19,000 আহিব আপোনাৰ, 19,000 আহিব। পিয়ৰ চিলভাৰ বেছ গ'ল্ড পলিচ হ'ব, এইবোৰ লাইফ টাইম গেৰেণ্টি হ'ব, ৰিপলিচ কৰিব পাৰিব আপোনালোকে। এয়া ইয়াৰ পিছত এযোৰ পাব আপোনালোকে, আৰু এটা ডিজাইনৰ আছে এইযোৰ, এইযোৰ আপোনাৰ 10টা লিখা আহিব। ইয়াৰ ডিজাইনটো অকণমান বেলেগ, এনেকুৱা টাইপৰ আহিব এইযোৰ, খুব ধুনীয়া। এইযোৰ আপোনালোকে 16,000 পাব। আৰু যিটো ইযোৰ দেখাইছোঁ 12টা লিখা, এইযোৰ আপোনালোকৰ চৰি এইযোৰ 16,000 আহিব, আৰু এইযোৰ 19,000 আহিব, 19,000। এয়া চ' যদি লাগে স্ক্ৰীনশ্বটটো কৰি থ'ব।